नमस्कार, स्वागत जानाइछो आपनालोकक मोर यूट्यूब चैनल प्रियंका देवी अन्य भिडिओ ले। आज आलोचना करिम तृतीय श्रेणी आपन पाठर बाघर बिया नामर पाठटिर प्रश्न उत्तर समूह। पाठटिर क्रियाकलापर एक नम्बरते आछे प्रथमे कोआ तार पिछत लिखा क बाघर बिया साधुटोत पुरोहितजन कोरपरा आहि आछिल। इयारे उत्तर हब बाघर बिया साधुटोत पुरोहितजन बिया एखन पाति एखन हाबिर एटा लुंगलुंगिया बातेरे निजर घरलै आहि आछिल। ह पुरोहितजने बाघटोक बिया माने कि बुलि कैछिल। इयारे उत्तर हब एहाल डेका गाभरुक उपयुक्त बयसत घर पाति दिया हय हेय बिया बुलि पुरोहितजने बाघटोक कैछिल। ग बाघटो किय पुरोहितजनर घर ओलाइछिलगै। इयारे उत्तर हब बाघटोक पुरोहितजने बिया पाति दिब बुलि भाबि पुरोहितजनर घर ओलाइछिलगै। घ बाघ आहिले पुरोहिते घैणीयेकक कि बुलि कबलै कैछिल। इयारे उत्तर हब बाघ आहिले पुरोहिते घैणीयेकक पुरोहितर टान नरिया हुआ बुलि कबलै दिसिल आरु पिछरतो मंगलबारे बाघक आहिबलै कब दिसिल। इङ पिछर मंगलबारत बाघे पुरोहितर घरलै कि लै आहिसिल। इयारे उत्तर हब पिछर मंगलबारत बाघे पुरोहितर घरलै फल मूल मिठाई आदि लै आहिसिल। प्रथम स बाघक पुरोहिते गड़ालत केनेकै बंदी करिसिल। बंदी करार पाछत पुरोहिते ताक कि करिले। इयारे उत्तर हब बाघक पुरोहिते बियार आगदिनाखन अधिबाग थाकिबलै लागिब बुलि कै गड़ालत खुमाबलै दि बंदी करिसिल। बंदी करार पाछत पुरोहिते ताक गया राइजर सैते लग लगे कलर फूर सजि गड़ाल सैते नदी उतुवा दिशिल। द्वितीय बाघर बिया साधुटोत मंगलबारर कथा उल्लेख आछे। सप्ताहर बाकीकेटा पारर नाम कि लिखा। इयारे उत्तर हब एक सप्ताहत सात दिन। इयाते মঙ্গলবাৰটোৰ কথা আছে গতিকে মই গোটেই সপ্তাহটোত থকা বাৰকেইটাৰ নামে কৈ দিছোঁ। দেওবাৰ, ৰবিবাৰ বা দেওবাৰ, দেও ৰবিবাৰক দেওবাৰ বুলিও কয়। সোমবাৰ, মঙ্গলবাৰ, বুধবাৰ, বৃহস্পতিবাৰ, শুক্ৰবাৰ আৰু শনিবাৰ। বৰ্গীয় জ ভূৰ পানীত চলোৱা হয়। পানীত যাতায়াতৰ বাবে আৰু কি কি ব্যৱহাৰ কৰা হয় বাৰু। ইয়াৰে উত্তৰ হ'ব নাও, ফেৰী আদি। দুই নম্বৰ পঢ়া বুজা আৰু লিখা। বাঘ, বাঘিনী, ঘোঁৰা, ঘুৰী, মখনা, মাখুন্দী, হৰিণা, হৰিণী, ঠিক তেনেদৰে ইয়াতে খালী ঠাই দিছে। ইয়াতে পূৰণ কৰিব লাগিব চাটখন। ইয়াৰে উত্তৰ হ'ব এইকেইটা মই কৈ দিছোঁ। পেহা, পেহী, ককা, আইতা, খুৰা, খুৰী, মহা, মাহী। তিনি নম্বৰ
বুজা আৰু লিখা। ইয়াত আকৌ উলট পালটকৈ দিছে, পিছৰ কুৎসিত টান দুখেৰে আনন্দ আগৰ ধুনীয়া সহজ সুখেৰে বেদনা। উলট পালটকৈ দিয়া আছে, ইয়াতে মিলাই লিখিব লাগিব। ইয়াৰ উত্তৰ হ'ব পিছৰ আগৰ, টান সহজ, আনন্দ বেদনা, ধুনীয়া কুৎসিত সুখেৰে দুখেৰে। তাৰপিছত আছে চাৰি নম্বৰ, বুজা আৰু খালী ঠাই পূৰ কৰা। দুটা চৰাই, চৰাই যোগ খালী সমান কি হ'ব, চৰাই খালী। দুখন চৰণ, চৰণ যোগ যুগল, চৰণ যুগল। দুটা গৰু, গৰু যোগ হাল সমান গৰুহাল। পাঁচ নম্বৰ বাক্য ৰচনা কৰা, লুংলুঙীয়া উপযুক্ত উপাহীন আশীৰ্বাদ। এতিয়া লুংলুঙীয়া ধ্ৰুৱহঁতৰ ঘৰলৈ সেই লুংলুঙীয়া বাটটোৰে যাব লাগে। উপযুক্ত, লকডাউনৰ বাবে উপযুক্ত চিকিৎসাৰ অভাৱত ধ্ৰুৱই বহুত অসুবিধাৰ সন্মুখীন হৈছিল। তাৰপিছত আছে উপায়হীন, উপায়হীন হৈ সেইদিনাখন আমি ধ্ৰুৱহঁতৰ ঘৰতে থাকিলোঁ। আশীৰ্বাদ, মা দেউতাৰ আশীৰ্বাদ অবিহনে জীৱনত উন্নতি কৰাটো অসম্ভৱ। তাৰপিছত আছে তালিকা প্ৰস্তুত কৰা, এখন তালিকা বনাব দিছে, হাবিত থকা জন্তু আৰু ঘৰত পোহা জন্তু। এতিয়া হাবিত থকা জন্তু হৈছে বাঘ, সিংহ, ভালুক, হৰিণ, শিয়াল আদি, আৰু ঘৰত পোহা জন্তু হৈছে গৰু, ছাগলী, কুকুৰ, মহ, মেকুৰী আদি। তাৰপিছত আছে সাত নম্বৰ, পঢ়া বুজা আৰু লিখা। বাঘ, বাঘে, বাঘক, বাঘৰ। গৰু, গৰুৱে, গৰুক, গৰুৰ। পুৰোহিত, পুৰোহিতে, পুৰোহিতক, পুৰোহিতৰ। ৰজা, ৰজাই, ৰজা, ৰজাৰ। আঠ নম্বৰ, বাঘৰ বিয়া সাধুটো অইনক কোৱা। ইয়াতে কিতাপত আছে বাঘৰ বিয়া সাধুটো, তোমালোকে চাই বেলেগক ক'বা। তাৰপিছত আৰু এটা আছে ন নম্বৰ, ভাবা আৰু উত্তৰ উলিওৱা। সাতৰ দিছে, ক, মেকুৰী মাহী মোৰ, নহয় মই মেকুৰী, মৃগ ধৰিবলৈ বনত ফুৰো চেকুৰী। মেকুৰী মাহী মোৰ, নহয় মই মেকুৰী, মৃগ ধৰিবলৈ বনত ফুৰো চেকুৰী। ইয়াৰে উত্তৰ হ'ব বাঘ। তাৰপিছত আৰু এটা দিছে, শ, উপজিলে মাটিত, বাস কৰিলে পিছে চিৰদিন পানীত। ইয়াৰে উত্তৰ দুটা হ'ব। ইয়াৰে এটা উত্তৰ হৈছে কাছ, কাছ যিহেতু মাটিত উপজে, পানীত থাকে, ঠিক তেনেদৰে নাও, নাও হ'ব। ধন্যবাদ।